Hi friends, now Pokora Punava Mo YouTube channel is Sagaran Zanata, the Akota Dotun Recipe blog, Apnalco to Postito is free. After the key bonus or Canada bonus to sound Azimo Banabalosu Masor Pokori, and Takanemo Air Romas, my Tricyclisman Romas, Niakoi to Quatuko Catilusu, a Rekinima Niako Halore, Saipas Barman, Willolo, Aro. Romas kinimoys of Yah or Kuru to Kurakuisu, a pocket chapulo, one man, Dangor to Kuro, Kuruopare. Yah promoy, Dangor Kaikini or Radilu. We don't want to do it all for quite a set, a kinny fry car lover, you double. Aromotia, I can eat any. Quad motte Nemo. লগতে দিম মই ইয়া নহৰু আটা আৰু লগতে মই ইয়াতে দিম প্ৰায় 2 চামচ জোখত ভিনেগাৰ আপোনাকে ভিনেগাৰ নহলে নেমু ৰসো ব্যৱহাৰ কৰিব পাৰিব আৰু এতিয়া মই ইয়াতে দি দিম আন্দাজ মতে প্রায় আধা চামচমান হালধি জলকীয়া গুড়ি আছে কিছুমান জালুকৰ গুড়ি অকণমান জিৰা গুড়ি আৰু লগতে দি দিম মই ইয়াত বেচন বেচন প্ৰায় মই 2 চামচমানৰ জোখত দিছো আৰু লগতে ইয়াত দি দিম মই 1 চামচৰ জোখত কনফৰ আপোনালোকে বেচনৰ হলনি ময়দাও ব্যৱহাৰ কৰিব পাৰে আৰু লগতে আপোনালোকে কনফৰ হলনি চাউলৰ আটা মানে পিঠা গুৰি ব্যৱহাৰ কৰিব পাৰে মোৰ যিহেতু কনফৰ আছে মানে মই কনফৰ ব্যৱহাৰ কৰিলো এতিয়া এই আটাখিনি মই ধুনীয়াকৈ এতিয়া আৰু অকণমান দি দিছো মই বেচন আৰু এইখিনি খুব ধুনীয়াকৈ মই এনেৰে ইয়াত আপোনালোকে কাশ্মীৰী ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিব পাৰে ৰঙৰ কাৰণে মই কিন্তু ইয়াত ফুড কালাৰ ব্যৱহাৰ কৰিম ৰেড চিলি এখানে মই ব্যৱহাৰ নকৰোঁ মানে কাশ্মীৰী ৰেড চিলি পাউডাৰটো এনে মই অকণ ভাঙি লৈছোঁ আৰু ইয়াতে মই দি দিম এতিয়া এইটো অলমান ফুড কালাৰ এতিয়া মই প্ৰায় আধা ঘণ্টাৰ পৰা 35 মিনিটমান মই এনে মেৰিনেট হ'বলৈ এইদৰে ৰাখি থওঁ তাৰপিছত আপোনালোকক দেখুৱাইছোঁ এতিয়া আমাৰ এইখিনি প্ৰায় আধা ঘণ্টা হৈ গৈছে এইখিনি চাওক মাছখিনি খুব ধুনীয়াকৈ মছলাৰ লগত মিহলি হৈ গৈছে এই মছলাখিনি মাছৰ লগত আৰু এইখিনি এতিয়া আমি ফ্ৰাই কৰি ল'ম এতিয়া মই মাছৰ পকৰি বনাবৰ কাৰণে গেছতে কাঁহী এখন বহাই দিলোঁ আৰু ইয়াতে মই মিঠাতেল দি দিলোঁ তেলখিনি ইতিমধ্যে যথেষ্ট গৰম হৈ গৈছে আৰু এতিয়া মই মাছৰ টুকুৰাবিলাক ইয়াতে দি যাম গেছৰ ফ্লেমটো মই অকণমান কমাই ৰাখিছোঁ যাতে মাছবিলাক সুন্দৰভাৱে সিজি যায়
এখিনি চাও এখিনি এটা আমাৰ খুব ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে আৰু এখিনি ভালদৰে মই একেবাৰে কম জুইত সিজাই লৈছোঁ এয়া চাওক এখিনি এতিয়া মই নমাই ল'ম আৰু বাকীখিনি মই পকৰিও এইদৰে ফ্ৰাই কৰি ল'ম এয়া চাওক এয়া এতিয়া আমাৰ ডেলিচিয়াছ মজা একদম সুন্দৰ মাছৰ পকোৰা ৰেডি হৈ গ'ল এইদৰে আপোনালোকে ঘৰতে ৰেষ্টুৰেণ্টৰ দৰে মাছৰ পকোৰা বনাই খুব কম সময়ৰ ভিতৰতে ইয়াৰ সোৱাদ ল'ব পাৰিব আপোনালোকে এতিয়া ট্ৰাই কৰি চাবচোন আৰু এয়া আপোনালোকে গৰম ভাত নতুবা চাহৰ লগত পৰিৱেশন কৰিব পাৰে খাবলৈ খুব বেছি টেষ্টি হয় এবাৰ বনালে বাৰ বাৰ বনাবলৈ মন যায় মানে সদায় বনাই থাকিবলৈ মন যাব তাহলে নিশ্চয় ট্ৰাই কৰি চাবচোন যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে আপোনালোক যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো দবাই দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই